ফাইনালি গাইস মানে এটা থাম্বনেলও দেখি দিছ আপোনালোক কম পাইছে এটা মই গৈ আছো বর্তমান কোড মানে কিউল ঘৰ মানে ঘৰৰ পৰা ভিডিওটো আৰম্ভ কৰা নাই মানে ৰাস্তাটো পৰা আজি ভিডিওটো আৰম্ভ কৰিছো মানে যাম ইতে আমি শিলাপঠা মানে কিউল আজি এখন উঠাম বুলি ভাবিছো আৰু মানে হৰু হোৱা কিবা বাইক এখন আৰু ডাইক কৰিছোঙা ভিডিওটো দেই তাতে গৈ আপোনালোক লগ পাম হেলো গাইস ওয়েলকাম টু মাই এটা মন্টুমনি এন্টারটেইনমেন্ট স্বাগতম জানাই আজি মানে আকৌ বহুত দিনৰ আকৌ আজি এটা নতুন ভিডিও আপোনালোক স্বাগতম জানাইছো আৰু যা যা মানে বেয়া চলি আছে আৰু সকলোৱে যাতে আশীৰ্বাদ কৰিছো ভালকৈ থাকক আৰু সকলোৱে ৰঙালী বিহু মোৰ ফালৰ পৰা বহু হিয়া ভৰা শুভেচ্ছা থাকিল আৰু ডাইক যাম আজি শিলাপঠা আৰু ডাইক গৈ শিলাপঠা লগ পাম ভিডিঅ'টো তেনেহ'লে চাই থাকক নে কি কয় বলক ভিডিঅ'টো আকৌ এবাৰ কৈছোঁ আৰম্ভ কৰোঁ আৰু মানে আহি আমি পাই গ'লোঁ মানে পুৰা চিমেন চাপৰি চিমেন নদীৰ ওপৰত যেতিয়া গৈ আছোঁ বৰ্তমান চাওক না চিমেন চাপৰিখন ইমানেই শুৱনি মানে চাৰিওফালে নদী আৰু একদম পুৰা পাহাৰ ভৈয়াম ইমান ধুনীয়াকৈ চাওক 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 কি মনোমোহা দৃশ্য আপোনালোকে দেখি পাগল হৈ যাব চাওক না আৰু ইমান সুন্দৰ মানে প্ৰাকৃতিকটো চাওক আপোনালোকক চাওক কেতিয়াতো দেখাই দিছোঁ ভাল পাহাৰখন চাওক ইমান সুন্দৰকৈ সেউজীয়া হৈ চিলিকি আছে চাওকচোন কি ক'ম মানে ক'বলৈ একো ভাষা নাই চাই থাকক আৰু চাওকচোন চাওক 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 কি ক'ম মানে আহি থাকোঁতে একদম মানে হঠাৎ দেখি পালোঁ এটা এক্সিডেণ্ট সৌখন দেখিছে মানে আপোনালোকক দেখাম মানে চাওক ইয়াত কিমান ডাঙৰ ধামাকা এটা এক্সিডেণ্ট হৈ গ'ল আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বাইকত মানে আহি থাকোঁতে মানে দেখি পোৱা গ'ল মানে চাওঁচোন কি হ'ল চাওক এক্সিডেণ্টৰ ওপৰত ধামাকা হৈ গৈছে গাড়ীৰ পৰা তলত পৰি গ'ল পুৰা দলং ভাগি গৈছে চাওক ডাইৰেক্ট পাল্টি গাড়ী আৰু এতিয়া আমিও যাওঁ মানে বহুত চাওক গেটে দলংখন ভাঙি দিছে এইটো পুৰা তলত পুৰা পৰি আছে গাড়ীখন ফাইনেলি গাইছ আহি পাই গ'লোঁ মানে বাইকৰ ডিলাৰত আৰু এইফালে দাদা গৈ আছে আৰু এইফালে ৰোহিণী দাদা আহিছে আৰু অণ্ডাৰ ভিতৰত আছে আৰু ব'লক আৰু কি বাইক লৈ দেখাই থাকিম চাই থাকক ভিডিঅ'টো পুৰা আৰু মানে দাদা আদি ডিলাৰত আছে আমি আহিলোঁ ৰোহিণী দাদা মই মানে এতিয়া ৰুটি খাম মই ৰুটি নাখাওঁ দাদাই ৰুটি খাব মানে ভোক লাগিছে হেনো বহুত আৰু মোবাইল টিপি আছে মই এতিয়া পাৱাৰ এটা খাম আকৌ যাম তাত বাইকখন লৈ লোৱা হ'ল আৰু দাদা বাইকখন এখনে লৈ ল'লোঁ মানে কালাৰ চালাৰ কেনেকুৱা লাগিছে ক'বচোন ৰোহিণী দাই পুৰা মানে বাইকখন চাই আছে মানে কেনেকুৱা ধৰণৰ হ'ব মানে চলোৱাটো কেনেকুৱা লাগিছে মজা আছেনে একদম লৈ ল'লোঁ এখন দেই হোণ্ডা আৰু দাদাজী পুৰা পাতি আছে মানে বাইকখনৰ মানে কেনেকুৱা ধৰণৰ কি হয় আৰু আমি হোটেলত গৈ খাই কৰি আহিলোঁ মানে পুৰা এতিয়া আনমুক্তিটো কৰি দিলোঁ আপোনালোকক দেখাইলোঁ ৰাই আৰু ঘৰত গৈ ভালকৈ বাইকখন দেখাম আৰু চাওক মানে বাইক ইয়াত যদি লাগে আহি যাব পাৰিব থেংক শিলাপঠা মেইন ৰোডত আহিব আপোনালোকে সেইটো চাওক সেইটো নামটো ইয়াত আহি যাব আপোনালোকে পুৰা ইয়াৰ পৰা বাইক লৈ যাব পাৰিব য়ম্মা কোম্পানী বা এ ফিউ মোমেণ্টছ লেটাৰ ফাইনেলি গাইছ ইণ্ডিয়ানটো বাইক নহয় চলাই হ'ল পুৰা এপাকমান ঘূৰি আহিলোঁ মানে চাই ল'লোঁ কেনেকুৱা হ'ল চব মজা আছে কোৱালিটি বেষ্ট গাইছ বাইক চাইক লৈ ওলোৱা হৈ গ'ল এতিয়া মানে ঘৰত যাব লাগে আৰু হেলমেটটো দিছে এইটো এখনে আৰু এটা অৰুণা চব আৰু এইফালে আছে বাইদেউহেঁত থাকক দেই বাই বাই আৰু বাই বাই চাই দি উঠি লওঁ এতিয়া ফাইনেলি গাইছ আমি এতিয়া দাদাই মই উঠি ল'লোঁ দাদাই চলাইছে আৰু মই উঠি আছোঁ এতিয়া যাম আৰু নে কি বহুত বেছি গৰম আৰু আহি কিনে ইয়াতে ৰখিলোঁ মানে টাউনৰ ওচৰতে আৰু দাদাই মই দুইটা একদম পূৰা মিলি ৰেড বল মাৰি লৈছোঁ এটা পূৰা মানে গৰম বহুত বেছি গৰম পৰিছে আপোনালোকৰ ফালে কেনেকুৱা কিমান গৰম পৰিছে কমেণ্ট কৰি জনাবচোন আৰু ইয়াতে আপেল লৈ লওঁ মানে যিহেতু ঘৰলৈ লৈ যাব লাগিব আপেল চাপেল মানে কিবা কিবি আজি লৈ লওঁ আমাৰ লগত দেখাই থাকিম
ফাইনেলি গাইস মানে মানুহটো ভাত খোৱা নাই ন এতিয়া মানে ঘৰ যিহেতু যাব লাগিব বাইকখনতো পুৰা তেল ভৰাই ল'ব লাগিব আজি মানে যিহেতু ফাৰ্ষ্ট মানে বাইকখন তেল পুৰা ফুল কৰি ল'ম আৰু দাদাক ভৰাই দিব কৈ আছোঁ আৰু আমি মই ভিডিঅ'টো খাই আছোঁ বাৰু চাই লওঁ আৰু পুৰা তেল ভৰাই লওঁ ফুলকৈ পুৰা ফুল ভৰাম আজি মানে যিহেতু মানে বাইকত তেল চেল ভৰাই পুৰা ৰেডি হৈ গ'ল আৰু গোটেইকেইটা আহি গ'লো আমাৰ ফেমিলি আৰু এতিয়া মানে অকল বাইকত তেলটো ভৰালে নহ'ব আমাৰ পেটতো ভাতটো ভৰাব লাগিব এতিয়া যিহেতু খাই ল'ম ভাত অ' মাই গড পুৰা বহুত বেছি ভোক লাগিছে ৰাতিপুৱাই ভাতটো খাই হয় এতিয়া মানে ভাতটো খাই লওঁ তাৰপৰা ঘৰত গৈ থাকিম আৰু গাইজ পুৰা ভাতটো খাই লওঁ আৰু অৰ্ডাৰটো কৰি লওঁ কি লোৱা হয় ফেমিলি গাইজ ভাতটো মানে পাই গ'লোঁ আৰু এইটো তোমাৰ দালি এইবিলাক কি জানো কি কি আছে জানো মাটি দাইল কিবাকিবি এনেকৈ দিছে আৰু ইয়াত কলডিল ভাজি এইফালে আচাৰ এইফালে চাটনি এইবিলাক পাপৰ পিঁয়াজ জলকীয়া নহয় লাগিছে দাদা টেষ্টি বঢ়িয়া বঢ়িয়া আৰু আপোনাৰ দাদা কেনেকুৱা লাগিছে মজা আৰু আমি পাৰ্টিটো মানে ইয়াত নাই কৰা এতিয়া ঘৰত গৈ গৈ বেলেগ কৰি আৰু ৰখি দিলে আপোনাৰ হাঁহি হাঁহি আৰু ভাতটো খাই লওঁ ভিডিঅ'টো চাই থাকক খাই লওঁ কলডিল চাটনি পুৰা ভাতটো খাই আছোঁ আৰু ভাত আহি গ'ল আৰু চিকেন এফালে পুৰা মাৰি আছোঁ দেই টেষ্টি মজা দুটা দি দিছো আৰু চিকেন হেল খাই আছে দুটা দি দি আছে ইফালে আৰু মই ইয়াত চেনেৰিটো চাই এবাৰ বেছি বহুত বেছি মজা আপোনালোকে আহি এবাৰ খাই যাব মেইন ৰোডতে আপোনালোকে আহি একবাৰ বহি কিনি ইয়াত খাই যাব বহুত বেছ মজা লাগিব চাওক বহুত বেছি ভাল লাগে ইয়াৰ চাওক এইডোখৰতে পাব ৰাস্তাটো আৰু এইফালে চাওক অ' মাই গড পথাৰ আৰু সৰু এটা ৰাস্তা আৰু এইপিনে এটা আছে পুখুৰী বহুত বেছি মজা লাগিল ভাতটো খাই ইয়াত চিপ চপ লাগিল খাই যাব এইপিনে অৰুণদা আৰু ৰোহিণ দাদা আছে এইপিনে দাদাই আৰু বিল পঠাই আছে খাই ভাল লাগিলে দেই বহুত টেষ্টি দাদা বহুত টেষ্টি বহুত বেছি মজা লাগিলে আৰু কি ক'ম ক'বলৈ ভাষা নাই খাই বহুত টেষ্টি লাগিলে ৰেষ্টুৰেণ্টৰ নামটো চাই লওক এখন আৰু পোনে আহি থাক চিলাপথাৰৰ পৰা আহিব আৰু চিমেন চাপৰি ৰোডত যাব মই জোনাই ৰোডত আৰু আহি কিনি পাব বাওঁ ছাইডত পূৰা সোমাই এসাঁজ ভাত খাই যাব বহুত অসমীয়া বহুত ধুনীয়া এসাঁজ ভাত দিব মজা ফাইনেলি গাই চাহি মানে ঘৰ পাই গ'লোঁ আৰু বাইকখন পূৰা নীতি নিয়ম কৰি দিলোঁ আৰু আহিলে মোৰ লগত বা হাই কৰি দিওঁ আৰু এতিয়া পূৰা ধূপ ধূনা লগাই এখন গামোচা পিন্ধাই দিছোঁ মায়ে মই পিন্ধাইছোঁ মানে মায়ে পিন্ধাই দিছে ধুনীয়াকৈ এখন গামোচা আৰু বাইকখন এইখন চাই লওক আৰু আজিলৈ ভিডিঅ'টো ইমান আছিলে বাই বাই আৰু লাষ্টত এটা কথা কওঁ যাতে বাইকখন আপোনালোকৰ আশীৰ্বাদত বহুত ভালদৰে চলি থাকে তাকে কামনা কৰিলোঁ দেই বাই বাই আজিলৈ নতুন এটা ভিডিঅ' লগ পাম